মানুহৰ জীৱনৰ শূন্যতা আৰু আনন্দহীনতাই মানুহক সমাজ পাতি বাস কৰিবলৈ বাধ্য কৰে। কিন্তু সমাজত প্ৰচলিত বহু বেয়া কথা আৰু বেয়া ৰীতি নীতিয়ে মানুহক সমাজৰ পৰা দূৰলৈ ঠেলি দিব খোজে। এই দুয়োটাৰ মাজত ভাৰসাম্য ৰক্ষা কৰি চলাৰ একমাত্ৰ উপায়ে হ'ল বিনয় আৰু শিষ্টাচাৰ। ৰাতিপুৱাৰ চাহকাপৰ সৈতে মই চন্দ্ৰালীয়ে লাৰ্ণৰ চন্দ্ৰালীলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি শাওণ মাহৰ 17 তাৰিখ আৰু আগষ্ট মাহৰ 3 তাৰিখ। আজি ভৱানন্দ দত্ত স্মৃতি দিৱস। তেখেতৰ জন্ম হৈছিল 1919 চনৰ জুন মাহৰ 2 তাৰিখে যোৰহাটত। পিতৃৰ নাম সৰ্বানন্দ দত্ত আৰু মাতৃ আছিলে মনোমোহিনী দত্ত। 1937 চনত বজালী হাইস্কুলৰ পৰা প্ৰথম বিভাগত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছতে কটন কলেজত আই ই শ্ৰেণীত নামভৰ্তি লগায়। 1938 চনত কটন কলেজৰ পৰা লজিকত লেটাৰ মাৰ্কসহ প্ৰথম বিভাগত আই উত্তীৰ্ণ হয় আৰু ইয়াৰ পিছতে 1940 চনত দৰ্শনৰ অনাৰ্ছ লৈ প্ৰথম শ্ৰেণীত প্ৰথম স্থান অধিকাৰ কৰি স্নাতক ডিগ্ৰী অৰ্জন কৰে। ইয়াৰ পিছত তেখেতে কলিকতা বিশ্ববিদ্যালয়লৈ গৈ স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিবৰ কাৰণে স্নাতকোত্তৰত নামভৰ্তি কৰিছিল যদিও 1942 চনত স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰাৰ বাবে সেই বছৰত এম এ চূড়ান্ত পৰীক্ষা দিয়াৰ পৰা বিৰত থাকে। 1946 চনত তেখেতে পুনৰ কলিকতা বিশ্ববিদ্যালয়ৰ পৰা দৰ্শনত প্ৰথম শ্ৰেণীত এম এ ডিগ্ৰী লাভ কৰে আৰু এই একে বছৰতে ৰঘুনাথ চৌধুৰী সম্পাদিত জয়ন্তী আলোচনীত নচিকেতা নামৰ কবিতা লিখি আধুনিক অসমীয়া কবিতা কটিয়া হিচাপে বিশেষ পৰিচয় লাভ কৰে। 1946 চনত কলিকতা বিশ্ববিদ্যালয়ৰ পৰা এম এ ডিগ্ৰী লাভ কৰাৰ পাছত তেখেতে প্ৰথমতে কৰ্মজীৱন আৰম্ভ কৰে নলবাৰী কলেজত দৰ্শনৰ প্ৰবক্তা হিচাপে আৰু ইয়াৰ পিছতে তেখেতে 1946 চনত চৰকাৰৰ মেধাবৃত্তিও লাভ কৰে। পুনৰ 1947 চনত তেখেতে লণ্ডন বিশ্ববিদ্যালয়ত শিশু মনস্তত্বৰ গৱেষণা আৰম্ভ কৰে। 1948 চনত তেখেতে কমিউনিষ্ট দেশ চেক্সলোভিয়াৰৰ প্ৰাগ চহৰত ইউনেস্কই পতা এখন আলোচনা চক্ৰত ভাগ ল'বলৈ যোৱাৰ অভিযানত স্বদেশলৈ আহিবলৈ ভাৰত চৰকাৰৰ পৰা কঠোৰ নিৰ্দেশ পোৱাত 1949 চনত তেওঁ গৱেষণাৰ কাম আধৰুৱা কৰি অসমলৈ ঘূৰি আহে। ইয়াৰ পিছতে তেখেতে নীলিমা হাজৰিকাৰ সৈতে বিবাহপাশত আবদ্ধ হয়। তেখেত কটন কলেজত দৰ্শনৰ প্ৰবক্তা হিচাপে যোগদান কৰাৰ কিছুদিন পিছতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ দৰ্শন বিভাগত প্ৰবক্তা হিচাপেও নিযুক্তি হয়। 1952 চনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে লোকসভাৰ নিৰ্বাচনতো প্ৰতিদ্বন্দ্বিতা কৰি ৰাজনৈতিক ক্ষেত্ৰখনত মনোনিৱেশ কৰে আৰু 1957 চনত ভাৰতৰ কমিউনিষ্ট পাৰ্টীৰ প্ৰাৰ্থী হিচাপে পুনৰবাৰ লোকসভা নিৰ্বাচনত বৰপেটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি পৰাজিত হয়। 1959 চনত কেঞ্চাৰ ৰোগত 3 বছৰ কাল আক্ৰান্ত হৈ থাকি আগষ্ট মাহৰ 3 তাৰিখে অৰ্থাৎ আজিৰ দিনটোত তেখেতে শেষ নিশ্বাস ত্যাগ কৰে। আজিৰ এই দিনটোত আমি ভৱানন্দ দত্তদেৱক আজিৰ দিনটোৰ বিশেষত্ব অনুষ্ঠানৰ জৰিয়তে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ আৰু ভিডিঅ'টো ইমানতে সামৰণি কৰিলোঁ। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ একেবাৰে নাপাহৰিব। লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। ভিডিঅ'ত নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। তো আজিলৈ ইমানে। কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই চন্দ্ৰালী আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ। হেভ এ নাইচ ডে।